আপোনার সন্তান গুৱাহাটীৰ ছাত্ৰাবাসত থাকে নেকি? যদি থাকে সাৱধান হওক, ব্যক্তিগত ছাত্ৰাবাসৰ পৰা নিখোজ হ'ব পাৰে আপোনাৰ সন্তান। হয়, 29 নৱেম্বৰৰ পৰা নিখোজ নীলোৎপল কলিতা। সম্প্ৰতি নীলোৎপলক বিচাৰি হাহাকাৰ কৰিছে এইগৰাকী মাতৃয়ে। গুৱাহাটীৰ প্ৰভিন্স কলেজৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ছাত্ৰ নীলোৎপল। 3 মাহ ধৰি গুৱাহাটীৰ ৰাজধানী মছজিদৰ সন্মুখৰ এটা ব্যক্তিগত ছাত্ৰাবাসত থাকি ক্ৰিকেটৰ অনুশীলন কৰি থকাৰ লগতে অধ্যয়ন কৰি আছিল নীলোৎপলে। কিন্তু হঠাৎ 29 নৱেম্বৰ তাৰিখে নিখোজ হয় নীলোৎপল। ঘটনা সন্দৰ্ভত ইতিমধ্যে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে। কিন্তু আজিকৰ প্ৰতি কোনো সুসূত্ৰ লাভ কৰা নাই আৰক্ষীয়ে। পিজিত থাকে ছোৱালী আৰু মই আহিলোঁ। এনে মোটামুটি 1:30 বজাত আহি পালোঁ। পিছত 2 বজাত খোৱা লোৱা দিলে পিজিত। খোৱা লোৱা দিয়াৰ পিছত ভাত খালেহি। ভাত খাই থাকোঁতেই আমাক ক'লে, মা দেৰি হ'ব, তোমালোক যোৱা। গোটেই যোৱাৰ পিছত আৰু মই কোচিং চেণ্টাৰত যাম, চিটি ছাৰ্ভিচত কৰে ইয়াতে দিছপুৰ। কৰিলে আহি আহিব যাব। আমিও ভাবিলোঁ ডিষ্টাৰ্ব নকৰোঁ আৰু আমাৰো দেৰি হ'ব, ছুটি দিন, আমি গুচি যাওঁ। সেনেকৈ গুচি গ'লোঁ। গুচি যোৱাৰ পিছত আৰু বেলেগ আৰু ল'ৰাৰ যেতিয়া ঘৰ গৈ পালোঁ, যেতিয়া ঘৰ গৈ পাই ফোন কৰিলোঁ ছুইচ অফ, সেই মানে আৰু সেইখিনি বাৰে বাৰে সেই ছুইচ অফ ছুইচ অফ। 3 মাহ হ'ল এই প্ৰভিন্স কলেজত পঢ়ে, HS ফাৰ্ষ্ট ইয়াৰ্ছো ল'ৰা, এইবাৰ পাছ কৰিছে CBSEৰ পৰা। আৰু চিটি চেণ্টাৰত কৰি সি ক্ৰচিং কৰি আছে ক্ৰিকেটৰ, তাতে কৰিলে 3 মাহ। এতিয়া 3 মাহ হোৱাৰ লগে লগেইতো ল'ৰা হেৰাল, এইটো সেই গোটেই ডাঙৰ সমস্যাত পৰিছোঁ যে আমি উপায় বিচাৰি পোৱা নাই। থানাৰ লগত যোগদান কৰিলোঁ, 30 তাৰিখৰ পৰাই কেছ দিলোঁ, কিন্তুতো এতিয়ালৈকে একো সেনে মানে ডাঙৰ হেৰি পোৱা নাই, চকুত পৰা নাই। যদিহে কোনো সৰাসৰি ব্যক্তিয়ে নীলোৎপলৰ সন্ধান লাভ কৰে, তেন্তে 9101204509 অথবা 9366554019 নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়ালৰ লোকে অনুৰোধ জনাইছে। ভিডিঅ' জাৰ্নেলিষ্ট ৰিদীপৰ সহযোগত অভিজিৎ আচাৰ্যৰ ৰিপৰ্ট, ঈশান নিউজ।